স্বাধীনতা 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 আমাৰ দেশখন ব্ৰিটিছৰ পৰা স্বাধীন হ'ল সঁচা, কিন্তু আজিৰ তাৰিখত আজিৰ সময়ত আমি ভাবিবলৈ বাধ্য যে সঁচাকৈ আমি স্বাধীন দেশৰ নাগৰিক নে? ৰাতিপুৱা ওলাই যোৱা ল'ৰাজনে যেতিয়া আবেলিলৈ এটা মৃত শৰীৰ হৈ ঘৰখনলৈ উভতি আহে, তেতিয়াহ'লে সেই ঘৰখনৰ মানসিক অৱস্থা কেনেকুৱা হ'ব পাৰে আপোনালোকে ভাবক। প্ৰতিটো মুহূৰ্ততে আমি পাই থাকোঁ বেয়া খবৰবোৰ, নিজৰ দেশৰ মাজতে, নিজৰ ভাই ভাইৰ মাজতে কাজিয়া লগা, নিজৰ ইজনে আনজনক আপোন মানুহে হত্যা কৰিবলৈ চেষ্টা কৰা, আপোন মানুহে ইজনে আনজনক অন্যায় কৰিবলৈ চেষ্টা কৰা। ৰাতিপুৱা যেতিয়া ঘৰখনৰ পৰা এজন ল'ৰা ওলাই যায়, তেতিয়া আবেলি সময়ত সি সুস্থ শৰীৰে সেই ঘৰখনলৈ উভতি আহিব নে নাহে তালৈ মনত কৰবাত এটা প্ৰশ্ন হয়। আৰু ইমানখিনি দেখা শুনাৰ পাছতো আমি মনত ভাবোঁ যে সঁচাকৈ আমি স্বাধীন দেশৰ নাগৰিক হয়নে, সঁচাকৈ আমি স্বাধীন হয়নে? এছামে আমাক এতিয়াও পৰাধীন কৰি ৰাখিবলৈ চেষ্টা কৰে, এছামে এতিয়াও আমাক তেওঁলোকৰ তলতীয়া কৰি ৰাখিবলৈ চেষ্টা কৰে। আজি হৈছে 15 আগষ্ট, এটা বিশেষ দিন। আজি 15 আগষ্টৰ এই বিশেষ দিনটো, স্বাধীনতা দিৱসৰ, সকলোকে বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ। নমস্কাৰ, মই ৰিয়ানজ্যোতি শৰ্মা, কবিতা আৰু কবিতা চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ক'বলৈ ওলাইছোঁ জোনমণি আভাৰ কথা। জোনমণি আভা এগৰাকী সাহসী ছোৱালী, অসম আৰক্ষীত তেওঁ কাম কৰা বহুত সপোন আছিল, সেই আশা সপোনবোৰো তেওঁ এদিন ওলাই আহিছিল আৰু এটা সময়ত গৈ তেওঁ সফলো হৈছিল। খুব কম সময়ৰ কাৰণে তেওঁ অসম আৰক্ষীত কাম কৰিছিল, তেওঁ অন্যায়ৰ বিৰুদ্ধে জঁপিয়াই পৰিছিল, অন্যায়ৰ ওপৰত মাত মাতিছিল, অপৰাধীৰ ওপৰত যেতিয়া জঁপিয়াই পৰিছিল, অপৰাধমুক্ত যেতিয়া অসমখন কৰিব বিচাৰিছিল, তেতিয়াই এছাম মানুহৰ তেওঁৰ ওপৰত চকু পৰিছিল। এছামে যেতিয়া তেওঁৰ ওপৰত চকু পৰিছিল, এছাম মানুহৰ, তেওঁক অন্যায় কৰিবলৈ চেষ্টা কৰিছিল আৰু এটা সময়ত তেওঁ নিষেধ কৰি দিছিল, আমাৰ মাজৰ পৰা তেওঁক আঁতৰাই পঠিয়াইছিল। কাৰণ তেওঁ আমাৰ অসমখন, যিবোৰ বেয়া হৈ আছে, যিবোৰ বেয়া চিন্তাৰ মানুহ আছে, যিখিনি অপৰাধ কৰি আছে, সেই অপৰাধীসকলক তেওঁ ধৰিবলৈ সক্ষম হৈছিল, অপৰাধীসকলৰ ওপৰত তেওঁ জঁপিয়াই পৰিছিল। খুব কঠোৰ আছিল তেওঁ। জীয়াই থকা অৱস্থাত আমাৰ মানুহে গুণ গৰিমা নাগায়, কিন্তু সেই মানুহজন যেতিয়া আমাৰ মাজৰ পৰা আঁতৰি যায়, তেতিয়া সেই মানুহজনক চাবাচি দিবলৈ অহা মানুহৰ কিন্তু অভাৱ নাথাকে। জোনমণি আভাৰ ক্ষেত্ৰতো ঠিক তেনেকুৱাই হ'ল। যিখিনি সময়ত জোনমণি আভা জীয়াই আছিল, যিখিনি সময়ত জোনমণি আভা অপৰাধীসকলৰ ওপৰত জঁপিয়াই পৰিছিল, অপৰাধীসকলক ধৰিবলৈ সক্ষম হৈছিল, তেওঁ চেষ্টা কৰিছিল অসমখন অপৰাধমুক্ত কৰিবলৈ, সেইখিনি সময়ত তেওঁক ছাপৰ্ট কৰিবলৈ, তেওঁক চাবাচি দিবলৈ, পিছফালে তেওঁক এটা জোৰ দিবলৈ, সাহস দিবলৈ অহা মানুহ নাছিল। কিন্তু তেওঁ যেতিয়া আমাৰ মাজৰ পৰা আঁতৰি গ'ল, তেওঁক যেতিয়া আঁতৰাই পঠোৱা হ'ল, তাৰপাছত এতিয়া কিন্তু জোনমণি আভাৰ গুণ গৰিমা গোৱা মানুহৰ অভাৱ নাই। কিন্তু সেই গুণ গৰিমাবোৰ শুনিবলৈ এতিয়া জোনমণি আভা আমাৰ মাজত নাই। যিহেতু জোনমণি আভাক, যদিও আমাক জানিবলৈ দিয়ে জোনমণি আভাৰ সেই ঘটনাটো এটা হত্যা, মানে সেই ঘটনাটো এটা মৃত্যু হৈছিল, দুৰ্ঘটনাত মৃত্যু হোৱা বুলি আমি যদি আমাক যদিও জানিবলৈ দিয়ে, কিন্তু অসমবাসী ৰাইজে গম পায় যে সেই ঘটনাটো এটা পৰিকল্পিত হত্যাকাণ্ড। কাৰণ অসমবাসী ৰাইজ ইমানো মূৰ্খ নহয় যে জোনমণি আভাৰ সেই ঘটনাটোৰ কথা নাজানিব, যে জোনমণি আভাক কি ধৰণে, কেনেকৈ, কিহৰ কাৰণে আমাৰ মাজৰ পৰা আঁতৰি গ'ল, সেই কথাখিনি অন্তত অসমবাসী ৰাইজে জানিবলৈ বাকী নাই। যদিও আজি 2-3 মাহ হৈ গ'ল, এতিয়াও তদন্তৰ প্ৰক্ৰিয়া চলি আছে। এতিয়া সেইবোৰ দেখা শুনাৰ পিছত এটা কথা সঁচাকৈ আমি ভাবোঁ যে যদি আমি সঁচাকৈ স্বাধীন দেশৰ নাগৰিক, তেতিয়াহ'লে আমি কিহৰ কাৰণে আমি মুক্ত মনে আমি অন্যায়ৰ বিৰুদ্ধে মাত মাতিব নোৱাৰোঁ, নিজৰ প্ৰতিবাদ কৰিব নোৱাৰোঁ? কাৰণ আমাৰ সমাজত ঘটি থকা অন্যায়বোৰৰ ওপৰত মাত মতা অধিকাৰ আপোনাৰো আছে, মোৰ আছে, আমাৰ সকলোৰে অধিকাৰ আছে। কিন্তু যদি আমি অন্যায়ৰ ওপৰত মাত মাতিবলৈ যাওঁ, অন্যায়ৰ বিৰুদ্ধে যদি প্ৰতিবাদ কৰিবলৈ যাওঁ, তেতিয়া আমাৰ কণ্ঠক ক'ৰবাত ৰুদ্ধ কৰিবলৈ চেষ্টা কৰা হয়, আমাৰ কণ্ঠক ক'ৰবাত বাধা দিবলৈ চেষ্টা কৰা হয়। গতিকে আজিৰ এই 15 আগষ্টৰ এই বিশেষ দিনটোত মই ভাবোঁ যে সঁচাকৈ আমি স্বাধীন হৈছিলোঁ নে? আমি যদিও ব্ৰিটিছৰ পৰা স্বাধীন হৈছিলোঁ, আমাক ক'ৰবাত এতিয়াও ক'ৰবাত বন্দী কৰি ৰাখিছে এছাম মানুহে আমাক পৰাধীন কৰি ৰাখিছে, তাৰ কাৰণে আমি অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব নোৱাৰোঁ, যদিও আমি প্ৰতিবাদ কৰিবলৈ যাওঁ, তেতিয়া আমি ৰঙাঘৰ আলহী হ'বলগীয়া হয়। কথাটো আপোনালোকে এবাৰ ভাবক। যিয়ে নহওক, আজিৰ এই বিশেষ দিনটোৰ সকলোকে বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ। ভিডিঅ'টো একেবাৰে ছুটি আৰু আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত জনাবৰ কাৰণে একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ। পুনৰ পৰা আপোনালোক সকলোকে আজি 15 আগষ্টৰ বিশেষ দিনটোৰ বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ। যোৱাৰ আগত সদায় কোৱাৰ দৰে আপোনালোকক কওঁ যে পুনৰ লগ পাম। বাই বাই।